নমস্কাৰ মোৰ চেনেল এছ আৰ ব্লক মাইনোলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি এটা মই পেৰাৰ ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এয়া পেৰা মই প্লেটত ধুনীয়াকৈ সজাই আছোঁ এই পেৰাটো মই চাউলৰ গুৰিৰে বনাইছোঁ আৰু চাউলৰ গুৰিৰে মানে পিঠাগুড়িৰে এই পেৰাটোনো মই কেনেকৈ বনালোঁ তাকে আজি মই আপোনালোকৰ আগত দেখুৱাম আৰু এই পেৰাটো খাবলৈ বহুতে সোৱাদ লগা হয় আৰু অতি কম বস্তুৰে বনাব পাৰি আৰু এতিয়া আহকচোন মইনো এই পেৰাটো কেনেকৈ বনালোঁ তাকে মই আপোনালোকৰ আগত দেখুৱাম বনাবৰ কাৰণে আমাক সাধাৰণতে পিঠাগুড়ি লাগিব আৰু মই এয়া এবাটি পিঠাগুড়ি লৈছোঁ এয়া ঘৰতে মই চাউল তিয়াই পেলানি মিক্সিত খুন্দি ৰ'দত শুকুৱাই লোৱা পিঠাগুড়ি হয় আৰু এয়া এবাটি চেনি লৈছোঁ ইয়াতকৈ সৰু বাতি হয় এইটো এবাটি চেনী আৰু লগতে এয়া ইলাইচি থেতালি লৈছোঁ মই চাৰিটা আৰু এয়া গাখীৰ লৈছোঁ গাখীৰ ইয়াতকৈ সৰু বাতিৰে গাখীৰ এবাটি লৈছোঁ ডাঙৰ চামুচেৰে দুই তিনি চামুচমান হ'ব আৰু গাখীৰ যদি আপোনালোকে বেছিকৈ দিওঁ বুলি কয় বহুতে ভাল গাখীৰ বেছি হ'লে খাবলৈ আৰু বেছি সোৱাদ লগে হয় আৰু ইয়াত ড্ৰাই ফ্ৰুট কাজু আদিও দিব পাৰি আৰু মই কিবা এটা বস্তু মিলাম ইয়াত আপোনালোকক দেখুৱাই থাকিম কিন্তু সাধাৰণতে আমাৰ এই তিনিটা বস্তু হ'লে হৈ যায় বহুতে ধুনীয়া সোৱাদ লগা হয় গাখীৰৰ পৰিমাণ বেছি দিলে বেছিহে সোৱাদ লগা হয় আৰু এতিয়া কেনেকৈ বনাম মই আপোনালোকক দেখুৱাই যাম গেছত মই কেৰাহীখন পাতি দিলোঁ আৰু অলপ গৰম হৈছে আৰু এতিয়া পিঠাগুড়িখিনি মই ইয়াতে দি দিছোঁ আৰু এইখিনি এতিয়া মই ভাজি ল'ম প্ৰথমতে পিঠাগুড়িখিনি ভাজি ল'ম গেছটো অলপ কমত থৈছোঁ বেছিকৈ দিলে সোনকালে জ্বলি যাব আৰু পিঠাগুড়িখিনি ৰঙচুৱা হৈ যাব সোনকালে আৰু ভাজ নাখাব ভালকৈ সেইকাৰণে কম গেছতে আমি ভাজিব লাগিব অলপ দেৰি ভাজি থাকিব লাগিব পিঠাগুড়িখিনি পিঠাগুড়িখিনি অকণমান কালাৰটো চেঞ্জ হোৱালৈকে আমি ভাজি থাকিম এয়া মোৰ পিঠাগুড়িখিনি ভাজি হৈ গ'ল আৰু পিঠাগুড়িখিনি কালাৰটো দেখিছেনে অকণমান চেঞ্জ হৈ গৈছে বগাৰ পৰা অকণমান ৰঙচুৱা হৈ আহিছে আৰু এটা ভজা ভজা গোন্ধও আহিছে পিঠাগুড়িৰ আৰু এয়া আমাৰ পিঠাগুড়িখিনি ভাজি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম এয়া চচপেন এটা মই গেছত পাতি দিছোঁ আৰু এই চেনি বাতি মই ইয়াতে ঢালি দিছোঁ আৰু সেই একেটা বাতিতে মই এতিয়া পানী ল'ম আধা বাটি পানী ল'ম এবাটি চেনীত আমি আধা বাটি এয়া পানী লৈছোঁ আৰু এতিয়া গেছটো জ্বলাই দিম এই গেছটো মই জ্বলাই দিলোঁ আৰু এইখিনি লৰাই থাকিম এতিয়া চেনিখিনি গলি যোৱালৈকে এইখিনি মই লৰাই থাকিম এয়া আমাৰ চেনি পানীখিনি ধুনীয়াকৈ উতলিলে আৰু চেনিখিনিও ধুনীয়াকে গলি গ'ল এয়া দেখিছেনে হৈ গ'ল আমাৰ এতিয়া আৰু ইয়াতকৈ বেছি গাঢ় কৰিব নালাগে আৰু ইয়াৰ পৰা মই ইলাচীকেইটা উলিয়াই দিম আৰু দেখুৱাই আছো বাকীখিনি এয়া পিঠাগুড়িখিনি মই এখন কাঁহীত লৈ লৈছো আৰু এতিয়া এই গাখীৰখিনি মই ইয়াতে মিলাই দিম পাউদাৰ গাখীৰখিনি মিলাই দিলো আৰু এতিয়া ইয়াত মই ঘি দিব লাগিব এচামুচ ঘি দিয়া নাই ঘি দিলে খাবলৈ ভাল হয় এয়া এচামুচ জোখত মই ঘি দি দিছোঁ আৰু আৰু এটা বস্তু মই ইয়াত মিলাম এইটো চাওকচোন এইটো হৈছে পিনাট বাটাৰ পিনাট বাটাৰ হয় মানে এই আমি যিবোৰ বাদাম খাওঁ ৰঙা বাদামটো সেইটো বাদামেই হয় সেইটো বাদামো পিচি আপোনালোকে মিলাই দিব পাৰে নতুবা এইটো বজাৰত কিনিবলৈ পাই তেনেকুৱা বাদাম আৰু বাটাৰৰ সৈতে মিলোৱা থাকে এইটো বহুত ভাল এতিয়া ঠাণ্ডা দিনত এই বস্তুটো খাবই লাগে মানে বিষকোভ বা কেলচিয়াম থাকে ল'ৰা ছোৱালীকো আপোনালোকে দিব পাৰে মই এনেকুৱা দুচামুচ মিলাই দিছোঁ এইটো ৰুটিৰ লগতো খাব পাৰি যেনে যিহৰ লগতে খাই মানে ব্ৰেডৰ লগতো খাব পাৰি বহুত ভাল লাগে খাই সেইকাৰণে আৰু আমাৰ হেল্থৰ কাৰণেও বহুত ভাল মই এনেকুৱা দুচামুচো ইয়াত মিলাই দিছোঁ এতিয়া মই হাতেৰে মিলাম গোটেইখিনি ধুনীয়াকৈ আমি মিলাই ল'ম আৰু যদি পিনাট বাটাৰ নাথাকে বাৰু চবৰে ঘৰতে তেতিয়া বাদাম অকণমান পিচি পেলানি আপোনালোকে ইয়াত দিব পাৰে বাটাৰো মিলাই দিব পাৰে নতুবা কাজু পিচি পেলানিও দিব পাৰে নাৰিকলৰ গুৰি দিব পাৰে যি থাকে ঘৰত আৰু দিব পাৰি আৰু যদি একো নিদিয়েও অকল পিঠাগুড়ি আৰু গাখীৰ চেনিৰেও বহুত ধুনীয়া হয় তেনেধৰণেও আমি এনেকৈ খাব পাৰি পেৰা বনাই সেয়া দেখিছেনে মই ধুনীয়াকৈ এইখিনি হাতেৰে মোহাৰি লৈছোঁ গোটেইখিনি ভালকৈ কৰি ল'ব লাগিব এয়া মই ভালদৰে সানি ললোঁ এতিয়া আমাৰ চেনি পানীখিনি ইয়াতে দি যাম অলপ অলপকৈ এয়া চচত গৰম কৰি থোৱা চেনি পানী চেনি পানীখিনি অকণমান গৰম হৈ আছে বাৰু গৰম হৈ থকাৰ কাৰণে মই চামুচেই অলপ লৰাই দিওঁ হাত লগাবলৈ পিছত হাতৰে কৰিম এতিয়া মই চামুচখনেৰে অলপ লৰাই দিছো গৰম হৈ আছে অলপ গৰম হৈ থকাৰ কাৰণে হাতেৰে নোৱাৰি প্ৰথমতে চামুচখনেৰে অকণমান মিলাই লওঁ তাৰপিছত ঠাণ্ডা হ'লে মই হাতেৰে ভালদৰে এটা আটাৰ দৌৰ দিশেকৈ ধুনীয়াকৈ মই খান্দি ল'ম এয়া দেখিছেনে গৰম হৈ থকাৰ কাৰণে হাত নাই লগোৱা দেই আৰু অকণমান লাগিব পানী চেনি পানী এয়া মই মিলাই দিলোঁ এনেদৰে মই ধুনীয়াকৈ চামুচেৰে মিলাম পিছতহে হাতেৰে মিলাম এয়া দেখিছেনে মই ধুনীয়াকৈ আটা মঠাৰ দৰে মুঠি ল'লোঁ আৰু এটা আটাৰ দৌৰ দৌৰে আমাৰ তৈয়াৰ হৈ গ'ল অকণমান কোমল কোমল লাগিছে একো নাই বেছি টাইট হৈ গ'লে পিঠাগুড়ি নহয় বনাবলৈ দিগদাৰী হ'ব এয়া আমাৰ হৈ গ'ল এতিয়া অকণমান হাততে ঘি লগাই লওঁ এয়া ঘি অকণমান লগাই লৈছোঁ আৰু এতিয়া মই বনাই যাম বেছি ঠাণ্ডালৈ থ'বলৈ দিব নালাগে অকণমান গৰম হৈয়ে আছে গৰম হওঁতে পতাপত আমি এনেকে এনেকে বনাই যাব লাগিব তেতিয়া ধুনীয়াকে হয় ঠাণ্ডা হ'লেও একো নাই অকণমান এ চেনি পানী অকণমান এয়া মোৰ থাকি গ'ল দেখিছেনে অকণমান কিনাৰত অকণমান যদি এইখিনি টান হৈ যায় তেতিয়া সেই পানীকণ আমি চেনি পানীখন মিলাই দিম এয়া ধুনীয়াকে হ'ল আৰু মাজতে এটা কৰিলো এইটো চাওকচোন কিমান ধুনীয়া পেৰা হৈছে পিঠাগুড়িৰ পিঠাগুড়িৰ পেৰা বুলি নক'বই খাবলৈ বহুত সোৱাদ মই পিনাট বাটাৰটো মিলাই দিছিলোঁ যে সেইটো মিলালে খাবলৈ আৰু সোৱাদ লগা হয় এয়া আৰু এটা মই বনাই দেখাওঁ আপোনালোকৰ আগত আৰু ডাঙৰ সৰু যিমান কৰে সেইটো আৰু নিজৰ কথা নিজে ডাঙৰ সৰু কৰি ল'ব লাগে আৰু ধুনীয়া হৈছে লাডু বনাবলৈ অকণমানো প্ৰব্লেম হোৱা নাই কোমল হৈ আছে নহয় আৰু এইখিনি টাইট হৈ যাব যিমান দেৰি হৈ যাব সময় হোৱাৰ লগে লগে এইখিনিও টাইট হৈ যাব এয়া ধুনীয়াকৈ বনালোঁ এয়া চাওকচোন ইমান ধুনীয়া হৈছে লাডুটো অঁ পেৰাটো ঠিক আছেনে প্ৰথমতে লাডুটো বনাই তাৰপিছত এনেকৈ অকণমান মাজতে দপ খুৱাই দিলোঁ ধুনীয়াকৈ এটা পেৰা হৈ গ'ল এতিয়া মই এনেদৰে গোটেইখিনি বনাই যাম এইখনত দেখিছেনে এই দুটা মই থৈ গৈছোঁ এতিয়া মই এনেদৰে গোটেইখিনি বনাই ল'ম এয়া মোৰ পেৰাবোৰ হৈ গ'ল মই এতিয়া পেৰা বিলাকত এটা এটা খিচমিচ লগাই দিম তাৰপিছত মই আপোনালোকৰ আগত দেখুৱাওঁ সেয়া দেখিছেনে মোৰ পেৰা বনোৱা হৈ গ'ল মই ধুনীয়াকে প্লেটত সজাই দিলো কিমান ধুনীয়া লাগিছে নহয়নে পেৰাবোৰ মই এটা আপোনালোকৰ আগত এতিয়া ভাঙি দেখুৱাও এইটো চকচোন সেয়া ইমান ধুনীয়া হৈছে দেখিজনে আৰু খাবলৈও বহুত সোৱাদ লগা হয় এইটো পেৰা পিঠাগুড়িৰ পেৰা যদিও খাবলৈ বহুত সোৱাদ লগা হয় গাখীৰ যিমানেই দিয়া যাব পেৰাৰ সোৱাদটো সিমানেই বাঢ়ি যায় আৰু এই পেৰাটো অতি সহজে ঘৰত থকা বস্তুকেইটাৰে আমি বনাব পাৰোঁ আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল যদি ভাল লাগিছে লাইক কৰিব কমেণ্টছ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু এইদৰে মোক মৰম আৰু সহায় সমৰ্থন কৰি মোৰ চেনেলটো আপোনালোকে আগবঢ়াই লৈ যাব বুলি আশা কৰিলোঁ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ